সকলো আজি ওকে সো খেনি থাকন মোক আজি পৰহি মানে এটা ষ্টুডেণ্টে মোক ডাউট সুধিছিলে। ডাউটটো হ'ল এনেকুৱা, আমি কালি কি পঢ়িছিলোঁ বাৰু, অ'কে ফাইন, পৰহি আমি যি পঢ়িছিলোঁ তাৰ ডাউট সুধিছিলে। ডাউটটো এনেকুৱা আছিলে, ডাউটটো কওঁতে হাঁহি উঠি গৈছে মোৰ, মানে কি কৈছিলোঁ মই সেইদিনা, মানি মাল্টিপ্লায়াৰ কৈছিলোঁ। চ' মানি মাল্টিপ্লায়াৰ কি কৈছিলোঁ মই, যে যোনটো এমাউণ্ট ক্ৰিয়েট কৰে, আৰ বি আই এটা এমাউণ্ট ক্ৰিয়েট কৰি দিলে মাৰ্কেটত, অ'কে সেই এমাউণ্টটোৱে কি হৈছে বাঢ়ি বাঢ়ি গৈ আছে। একচুৱেলি একচুৱেলি আৰ বি আই দিছিলে এইচ এমাউণ্ট, হয়নে, কিন্তু এমাউণ্টটো বাঢ়ি বাঢ়ি গৈ আছে, এনেকৈ বাঢ়ি বাঢ়ি গৈ আছে, এনেকৈ বাঢ়ি বাঢ়ি গৈ আছে। চ' এনেকুৱা হ'ল, এনেকুৱা এটা টাইম আহিলে যে মোৰ মোৰ পইচাটো বেলেগক দিলে, অ'কে মই ডিপজিট কৰা পইচাটো বেলেগক দিলে, এনেকুৱা হৈছিলে। ৱেজেছখিনি, ৱেজেছ যোনে লেবাৰখিনিয়ে ডিপজিট কৰা পইচাখিনি বেলেগক দিলে, তাৰপিছত সেই পাৰ্টিকুলাৰ পাৰ্চনে যে এমাউণ্টটো জমা দিছে বেলেগক দিলে। চ' এনেকুৱা এটা টাইম যদি আহি যায়, বেংকৰ দেখিছা যে বেংকত কি হৈছে, যি ডিপজিট হৈছে তাৰ পৰা লোন দি আছে, মানে যি এমাউণ্ট ডিপজিট হৈছে তাৰ পৰা লোন দি আছে, ফাইন। এনেকুৱা এটা টাইম আহি গ'ল বোলে একেলগে যোন যোন মানুহে ৰাখিছিলে চব আহি গ'ল মোৰ পইচা দিয়া, মোৰ পইচা দিয়া বুলি ক'বলে, তেতিয়া বেংকে ক'ৰ পৰা পইচা দিলে, একেবাৰতে বোলে চব আহি গ'ল বোলে পইচা ল'বলে বেংকৰ ওচৰলৈ। বেংকেটো ক'ৰ পৰা লোন দি আছিলে, লোনবোৰ দি আছিলে ফ্ৰম দ্য ডিপজিট, ডিপজিট থকা পৰাহে লোন দি আছিলে মানুহৰ ডিপজিট। চ' একেটা টাইমতে চব মানুহ আহি গ'ল মোৰ পইচা লাগে। এই মাল্টি মাল্টিপ্লায়াৰ ক্ষেত্ৰত দেখিছে নাই, একেটা মোৰ পইচাকে ভাগি বহুত গুচি গৈছে। তেতিয়া এই টাৰ্ম এটা আছে, এই কনচেপ্টটোত এটা টাৰ্ম আছে, সেই টাৰ্মটো কি বুলি কয় ৰূপম, ৰূপম বসুমতাৰী কি বুলি কয় টাৰ্মটোক, স্যার কোনটো কোনটো টাইম কৈ আছে? যেতিয়া এটা টাইমতে বেংকৰ পৰা ডিপজিটবোৰ চবেই উইথড্ৰ খোজে, মানে তুমিও ৰাখিছা, ময়ো ৰাখিছো, ধেৰে ৰাখিছে নাই, কিন্তু পইচা ইমানেই আছিলে, কিন্তু চবকে এতিয়া পইচা লাগে হ'ল, সেই টাৰ্মটো কি বুলি কয় স্যার? এতিয়া মনত পৰা নাই, মানে এনেতো স্যার এনেকুৱা হলেতো স্যার যেনেকে ইয়েস বেংকৰ কেছত হৈছিলে, সেইটোতো উঠা পইচা উঠাবই নিদিলে আলটিমেটলি আর বি আই, স্যার হেনকাই কই দিব, মানে স্যার কিনা কিবা নর্মস এনকো গাইডলাইন্স দি দিব, মানে পয়সা উঠাব এটু কই দিব, উঠাব মারে বলে কিবা একটা হেৰি কই দিব, লিমিটস সেট কই দিব। কি মানে সাপোজ কাবার যদি ইন কেস 10 লাখ আছে, হি ম্যাক্সিমাম 5 লাখে উঠাব পারিব, 5 লাখ তার একাউন্টৰ পৰা মানে ৰাখিবই লাগিব, এনেকুৱা কিবা স্যার এনকো নর্মস হেৰি গাইডলাইন দি দিব। ঠিক আছে রূপম, একচুয়ালি রূপম আমার IDBI ব্যাংকের PO হয়, সেইকারণে মই হেল্প টু লৈছিলোঁ, ওকে ফাইন। সো বেসিক্যালি কি হয় এইটো ক্ষেত্রত, ওকে তুমি যোনটো কথা কৈছা বুঝি পাইছো, সেইটো ক্ষেত্রত গাইডলাইন আহি যাব, কিন্তু এনেকুৱা এটা ব্যাংক, ফর এক্সাম্পল RBI, সরি SBI, SBI ব্যাংকটো সবে বিশ্বাস করে, হয় না, এভরিওয়ান বিলিভস, এটো ইমান এটা রেপুটেড ব্যাংক। আর SBI যদি কেনেকুৱা এনেকুৱা হলে তুমি পইচা উঠাবলৈ কৈছা, তোমাক বোলে কৈছে অকল 5,000 টকাহে দিব তোমাক উঠাব পাৰিবা, তোমাৰ এই বেংকৰ প্ৰতি কি হ'ব, ৰেপুটেশ্যনটো কমি গুচি যাব। বেংকবিলাক কেনেকৈ চলি থাকে, ৰেপুটেশ্যনতে চলি থাকে, বেংকটো ভাল হ'লেহে মানুহে জমা দিয়ে পইচা। তুমি এতিয়া বেংকত যেতিয়া একাউণ্ট খোলা, তুমি কি চোৱা, কি চোৱা তোমালোকে, তোমালোকে এইটো চোৱা যে বেংকটোৱে ভালকে ৰেপুটেশ্যনটো ভাল হয়নে নহয়, ৰেপুটেশ্যনটো সদায় চোৱা। চ' বেংকৰ কাৰণে ৰেপুটেশ্যনটো বহুত ইম্পৰ্টেণ্ট। ৰূপমে যোনটো কথা ক'লে, য়েছ, ৰেপুটেশ্যনটো তাত ব্ৰেক হৈ যাব, বাচি যাব বেংকটো, কিন্তু ৰেপুটেশ্যন শেষ হৈ যাব, অ'কে। কিন্তু বেছিভাগ সময় যদি ৰেপুটেশ্যন ভাল ৰাখিবলৈ হয়, হি হেভ টু, দ্য বেংক হেভ টু পে এভৰিওৱান। এই যেতিয়া এনেকুৱা এটা অৱস্থা হয়, যোনটো নহয় ইউজুৱেলি নহয়, যদি হয় ইয়াৰ এটা টাৰ্ম আছে, টাৰ্মটো হৈছে বেংক ৰান, বেংক লিটাৰলি লিটাৰলি ৰান, দৌৰে, দৌৰিব লগা হয়, এইটো কোৱা হয় বেংক ৰান। ডেফিনেশ্যন এটা লিখা, বেংক ৰান, বেংক ৰানৰ ডেফিনেশ্যন এটা লিখা, এভৰি ডিপজিটৰ, এভৰি ডিপজিটৰ, গোজ টু বেংক, এভৰি ডিপজিটৰ গোজ টু বেংক এট দ্য চেম টাইম, টু উইথড্ৰ দ্য মানি ইজ কল বেংক ৰান। ঠিক আছে, এইটো ইউজুৱেলি নহয়,
এটা টাইমত চবেই পইচা নোখোজে অকে কিন্তু এটা টার্মটো তোমালোকে জনা উচিত বিকজ কেতিয়াবা একদম আহিব পাৰে ফাইন ঠিক আছে সো আজি আমি টপিকটোলৈ আৰম্ভ কৰোঁ আমাৰ নিজৰ যোনটো টপিক অপা আজি আমি আৰম্ভ কৰিব লৈছোঁ সো কালি আমি লাষ্টৰ ফালে কোনোবাই যদি বুজি নোপোৱা থাকিলে ভিডিঅ' চালা থাকে মোক প্ৰবলি বুজি পালা যদি কিবা তথাপিতো ডাউট থাকে কালি ক্লাছটোৰ মোক তোমালোকে ইণ্ডিভিজুৱেলি সুধিব পাৰিবা অকে সো আজি যোনটো টপিক হৈছে সেই টপিকটো হৈছে এবাউট মানিটাৰী পলিচি মানিটাৰী পলিচি তাৰ আগত আমি দুটামান কথা শিকি ল'ব লাগিব অকে কি কি কথা শিকিব লাগিব ফাৰ্ষ্ট হোৱাট ইজ গ্ৰ'থ আৰু ছেকেণ্ড টাৰ্মটো হৈছে হোৱাট ইজ ইনফ্লেশ্যন হোৱাট ইজ গ্ৰ'থ আৰু হোৱাট ইজ ইনফ্লেশ্যন গ্ৰ'থ মানে কি আৰু ইনফ্লেশ্যন মানে কি ফাৰ্ষ্ট হোৱাট ইজ গ্ৰ'থ গ্ৰ'থ মানে হৈছে গ্ৰ'থ মানে হৈছে একদম ক্ৰুড ৱে যদি কওঁ when money is in public hands jodi tumalokor osot paisa ase okay tumalokor osot bortoman jodi paisa ase it means country kon growth hoy ase manu osot bole paisa nai kharch koibo nware hetu growth naikia boli koy okay what is inflation inflation is price rise inflation is price rise okay etia tumaloke mokua eta government government ekhone কান্ট্ৰিখন গ্ৰ'থ হোৱাটো বিচাৰিব নে নিবিচাৰে কান্ট্ৰি এখন গ্ৰ'থ হোৱাটো বিচাৰিব নে নিবিচাৰে অবভিয়াছলি বিচাৰিব কেলৈ বিচাৰিব বিকজ কান্ট্ৰিখন যদি গ্ৰ'থ হয় কান্ট্ৰিখন যদি ওপৰলৈ উঠে তেতিয়া কি হ'ব ইণ্ডিয়া এজ এ কান্ট্ৰি ইণ্ডিয়াই ইণ্ডিয়াৰ পি এমে আমেৰিকা পি এমৰ লগত কথা আমেৰিকা প্ৰেচিডেণ্টৰ লগত কথা পাতিছে অ'কে এই পি এমে নিজৰ কথা পাতিব নোৱাৰে কান্ট্ৰিখনৰ কথা পাতিব লাগিব যদি আমি ইকনমিকেলি অলপ ষ্ট্ৰং হয় তেনেহ'লে এই প্ৰেচিডেণ্টে তাহাঁতৰ আমাৰ পি এমক পাত্তা দিব নোবা নিদিব এতিয়া আমাৰ আচলতে কিয় আমেৰিকা বা চাইনা বা যোনে নহওক আমাৰ আচলতে আহে কিয় আমাৰ ইকনমিটো ভাল কেতিয়াওতো তোমাৰ ইউএছএ প্ৰেচিডেণ্টে নেপাল নাযায় গৈছিল নাযায় ৰিয়েলি যাব নাযায় যোৱাই নাই বাৰু ভূটান নাযায় বা শ্ৰীলংকা নাযায় বিকজ তাহাঁতৰ ইকনমিটো বহুত বেছি সৰু হয় নাই চ' ইকনমি সৰু মানে কি গ্ৰ'থ বহুত কম ফাইন গ্ৰ'থ মানে হৈছে এটা কান্ট্ৰিখনৰ কান্ট্ৰিখন এজ এ হ'ল যেতিয়া মানুহৰ ওচৰত পইচা থাকে অকে মানুহৰ ওচৰত যেতিয়া পইচা থাকে মানুহবিলাকে পইচা খৰচ কৰিব পাৰে মানুহবিলাকে যেতিয়া পইচা খৰচ কৰিব পাৰে তেতিয়া বেলেগ বেলেগ চেক্টৰ কেনেকে হয় মই তোমালোকক আজি ডিটেইলছত ক'ম খালি বিগিনিঙত মই এটা জাষ্ট ক্ৰুড আণ্ডাৰষ্টেণ্ডিঙৰ কাৰণে বুজাই আছো চ' গ্ৰ'থ সদায় কান্ট্ৰিখনৰ গভৰ্ণমেণ্টে সদায় বিচাৰে এতিয়া মই তোমালোকক কওঁ যেতিয়া মানুহৰ ওচৰলৈ পইচা আহি গ'ল ফাইন যেনিবা তোমাৰ ওচৰত পইচা তোমাৰ চবৰ ওচৰত পইচা আহি গ'ল বহুত পইচা আহি গ'ল গ্ৰ'থ হৈছে আৰু অ'কে কান্ট্ৰিখন গ্ৰ'থ হৈছে যেতিয়া বহুত পইচা আহিব তাৰ লগে লগে ইনফ্লেশ্যন আহি যায় কেনেকে চোৱা আজি মোৰ ওচৰত যেনিবা পইচা নাই ফাইন গ্ৰ'থটো কমি আছে মই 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 ভাবিলো মই ইণ্ডিয়াত অকল মই আছো ফাইন নেক্সট টাইম ভাবি লোৱা বা মানুহ ঢেৰ আছে বা মোৰ ক্ষেত্ৰত মানে মই ছিষ্টেমটো মই আছো জাষ্ট নেক্সট টাইম কি হৈছে মোৰ ওচৰত পইচা ঢেৰ আহি গ'ল অ'কে চ' এতিয়া কি কৰিবা এতিয়া ধৰা মই বাহিৰলৈ গৈছোঁ মই এনেকুৱা মাৰ্কাৰ এটা কিনিব লাগে ফাইন এনেকুৱা মাৰ্কাৰ এটা মই কিনিবলৈ যাম এই মাৰ্কাৰটোৰ দাম আগতে আছিলে 10 টকা এতিয়া এই মাৰ্কাৰটো কিনিবলৈ মই যাম বা পাৰ্টিকুলাৰ এঘৰ মানুহৰ ঘৰ যাব এনেকৈ এনেকৈ যাব অ'কে যেতিয়া মাৰ্কাৰটো কিনিবলৈ যাব এটা মাৰ্কাৰ আছে ফাইন তেতিয়া কি হ'ল প্ৰথমতে পইচা কাৰ ওচৰতো নাই ফাৰ্ষ্ট ষ্টেপ ফাৰ্ষ্ট কেছটো হৈছে পইচা কাৰ ওচৰতো নাই মাৰ্কাৰটো কিনিবলৈ যাব মাৰ্কাৰটোৰ দামটো ক'ব 10 টকা আইডিয়াৰ মই কিনিম বা সি কিনিব বা হায়েষ্ট ক'ব 11 টকা চ' মই ভাবিম নাই 11 টকা হ'লে মই নিকিনো চ' সি কিনি ল'ব ফাইন নেক্সট টাইম মানুহৰ ওচৰলৈ পইচা আহিছে যেতিয়া মানুহৰ ওচৰলৈ পইচা আহিব তেতিয়া এই মাৰ্কাৰটো কিনিবলৈ 10টা মানুহ যাব যেতিয়া মানুহ 10টা মানুহ গুচি যাব এই মাৰ্কাৰটো দোকানীলৈ ভাবিব আৰে এই এটা মাৰ্কাৰ আছে 10টা মানুহ আহিছে মই 20 টকা কৰিলোঁ এই মাৰ্কাৰটোৰ দাম 20 টকা হৈ গ'ল এই মাৰ্কাৰটোৰ দাম 20 টকা হ'লেও বিকি যাব কেলৈ বিকি যাব বিকজ মানুহৰ ওচৰত পইচা আছে কিনি ল'ব কোনোবাই চ' যেনেকৈ গ্ৰ'থ আহে তেনেকৈ ইনফ্লেশ্যনো আহে কিন্তু ইনফ্লেশ্যনটো ডিজায়াৰেবল নে ইনফ্লেশ্যনটো গভৰ্ণমেণ্টে বিচাৰে নে নিবিচাৰে ইনফ্লেশ্যনৰ কাৰণে সদায় ফাইট কৰি থাকে এতিয়া গভৰ্ণমেণ্টে প্ৰাইচ ইমান দাম বাঢ়িছে গভৰ্ণমেণ্টক কি আৰামত আছে উলিয়াইছে নি নাই গভৰ্ণমেণ্টক সদায় মানুহে প্ৰেছাৰ দি থাকে যে কেনেকৈ প্ৰাইচ ৰাইজ হ'ব পাৰিছে কেনেকৈ কি হৈছে মানুহবিলাকে দিনে ৰাতিয়ে মানুহবিলাকক এইটোকে কয় যে দাম কেনেকৈ বাঢ়িব পাৰিছে হয়নে চ' গভৰ্ণমেণ্টে বিচাৰে গ্ৰ'থ গ্ৰ'থৰ লগত একেলগে আহে ইনফ্লেশ্যন অ'কে গ্ৰ'থৰ লগত একেলগে আহে ইনফ্লেশ্যন কিন্তু ইনফ্লেশ্যনটো আকৌ গভৰ্ণমেণ্টে নিবিচাৰে অ'কে চ' এই দুটা একেলগে আহে কিন্তু এটা বিচাৰে এটা নিবিচাৰে
এই ৰিজনটোৰ কাৰণে, এই ৰিজনটোৰ কাৰণে সদায় কি হয়, এতিয়া মই আৰ বি আই আহিলো, আৰ বি আই মানে হৈছে চেণ্ট্ৰেল বেংক আৰু গভৰ্ণমেণ্টৰ মাজত সদায় কাজিয়া হয়। কি হয়? কাজিয়া হয়। কেলৈ হয়? মই আজি অলপ শ্ল' যাম, বিকজ মোৰ আগৰ ক্লাছকেইটা অলপ ফাষ্ট গৈছো বুলি মোক দুজনমানে কৈছে, চ' চবকে একেলগে কৰিব লাগিব, চ' সেইকাৰণে মই শ্ল'লি বুজাম, অ'কে? চ' চবে যাতে কথাটো বুজি পায়। চ' নাও, চ' এতিয়া আৰ বি আই আৰু গভৰ্ণমেণ্টৰ মাজত সদায় সেইটো কাৰণে কাজিয়া হয়, ফাইট হৈ থাকে। তোমালোকে নিউজ ফলো কৰিলে গম পাবা, সেইটোৰ মাজত সদায় ফাইট হৈ থাকে। ফাইট কিয় হয়? চ' আৰ বি আইৰ কাম হৈছে ইনফ্লেশ্যনটো কণ্ট্ৰল কৰা। আৰ বি আই গভৰ্ণমেণ্টে অলৰেডি কৈ থৈছে যে ইনফ্লেশ্যনটো কণ্ট্ৰল কৰা কিমান ৰাখিব লাগে, 2% to 6%, অ'কে? কিন্তু গভৰ্ণমেণ্টৰ কাম হৈছে গ্ৰ'থ। ছজন মেম্বাৰ, তাৰ তিনিজন থাকিব আৰ বি আই আৰু তিনিজন থাকিব গভৰ্ণমেণ্টৰ। তিনিজন থাকিব আৰ বি আই, তিনিজন থাকিব গভৰ্ণমেণ্টৰ। ইহঁত ছজনে ডিচাইড কৰিব, কি কৰিব ডিচাইড, ইহঁতে ডিচাইড কৰিব যে ইনফ্লেশ্যন, অ'কে, ইনফ্লেশ্যনটো কি কৰিব লাগিব, মানে তোমাৰ ইণ্টাৰ্ণ ইমানত ৰাখিব লাগিব ফাৰ্ষ্ট, আৰু ছেকেণ্ড হৈছে ৰেট, various rates, jaise repo rate, reverse repo rate, bank rate, okay, aaj ami pohim MSF, so ebla ki hol, ebla decide koribo ei monetary policy committee, bujhi pala ne, monetary policy committee decide kore ebla rates, আৰু এইবিলাক ৰেটছে ডিফাইন কৰে যে এইবিলাক ৰেটছ তোমাৰ গম পোৱাই, ৰেপ ৰেটে কি ডিফাইন কৰে, ৰেপ ৰেটে আৰ বি আইয়ে বেংকক যোনটো ৰেটত ইণ্টাৰেষ্ট লোন দিয়ে সেইটো ৰেট হৈছে ৰেপ ৰেট। এই ৰেপ ৰেটৰ লগত ডাইৰেক্টলি লিংক আছে পাব্লিকে পোৱা লোন, বুজাইছো এইবিলাক তোমালোকক। চ' সেইটো কাৰণে এইবিলাক ডিচাইড কৰে কোনে, এই তিনিটা মেম্বাৰে মিলি, অ'কে, এই কমিটিখনক কোৱা হয় মনিটেৰী পলিচি কমিটি, ফাইন? আৰু এই কমিটিখনৰ চেয়াৰমেন হৈছে আৰ বি আই গভৰ্ণৰ, আৰ বি আই গভৰ্ণৰ হৈছে এই কমিটিখনৰ চেয়াৰমেন। তুমি বুজি পালা নে? কোনোবাই বুজি নাপালা নেকি? চবে বুজি পালা নে? এক্সপানশ্যনেৰী আৰু হৈছে কনট্ৰেকশ্যনেৰী। এতিয়া কাহিনীটো চাবা হা, এক্সপানশ্যনেৰী মনিটেৰী পলিচি মানে কি, এক্সপানশ্যনেৰী মনিটেৰী পলিচি মানে হৈছে আৰ বি আই বেংকক কয় যে পাব্লিকক পইচা দিয়া। চে ফৰ এক্সাম্পল, আণ্ডাৰ এক্সপানশ্যনেৰী মনিটেৰী পলিচি আৰ বি আই বেংকক ৰেট অফ ইণ্টাৰেষ্ট 4% ৰেপ' ৰেটত লোন দিলে আৰু বেংকে পাব্লিকক পইচা দিলে, পাব্লিকক পইচা দিলে, অ'কে, ৰেটটো কম 4%, চ' পাব্লিকে 6% পাই গ'ল, কম ৰেটত পাব, এইটো কম মানে এইটো কমত পাব,
যেতিয়া পাবলিকে পইচাটো পাব, পাবলিকে পইচাটো পোৱাৰ লগে লগে কি হ'ব, গ্ৰোথ হ'ব, মানুহৰ আচলতে পইচা আহিছে, গ্ৰোথ হ'ব, আৰু গ্ৰোথ হোৱাৰ লগে লগে কি হ'ব, ইনফ্লেশ্যন বাঢ়ি যাব। এক্সপানশ্যনেৰী মানিটাৰী পলিচি যেতিয়া ফলো হয়, তোমালোকে লিখি যাবা, এক্সপানশ্যনেৰী মানিটাৰী পলিচি মানে হৈছে আৰ বি আই ৰেপ ৰেট কমাই দিয়ে, বেংকে যাতে পাব্লিকক পইচা দিয়ে, আৰু লগতে পইচা যেতিয়া আহে গ্ৰোথ আহে আৰু ইনফ্লেশ্যন বাঢ়ে লগে লগে। যোনটোৰ এক্সাম্পল ৰিচেণ্ট কৰোণা ভাইৰাছ ক্ৰাইচিছত হৈছিলে, যেতিয়া মানুহৰ ওচৰত কি হৈছিলে, চাকৰি নাইকিয়া হৈছিলে, তেতিয়া নিজৰ ছেভিংছৰ থ্ৰুৱেদি মানুহবিলাকে কি কৰিছিলে, নিজৰ মানে খোৱা বস্তু, আলু পিঁয়াজ, নিজৰ খোৱা বস্তু ডে টু ডে লাইফটো চলাইছিলে থ্ৰু ছেভিংছ, হয় নাই, নিজৰ ছেভিংছ। সেইকাৰণে আৰ বি আয়ে বেংকক এই ৰেপ' ৰেটটো বহুত বেছি কমাই দিলে, চ' দেট পাব্লিকে যদি লোন বিচাৰে কমতে যাতে পায়, হয়নে? চ' পাব্লিকে কমতে যিহেতু লোন পাইছিলে, সেইটো কাৰণে কি হ'ল, পইচা খুব মাৰ্কেটত বাঢ়ি গৈছিল। যেতিয়া পইচা বহুত বাঢ়ি গ'ল, লগে লগে তাৰ লগে লগে চাইড এফেক্টটো কি হ'ল, ইনফ্লেশ্যন বাঢ়ি গুচি গ'ল। এইটো কোৱা হয় এক্সপানশ্যনাৰী মনিটাৰী পলিচি, লিখি লওক। নেক্সট হৈছে কনট্ৰেকশ্যনাৰী মনিটাৰী পলিচি। হোৱাট ইজ কনট্ৰেকশ্যন? যেতিয়া দেখে আৰ বি আই যেতিয়া দেখে বহুত বেছিকে ইনফ্লেশ্যন হৈছে, অ'কে, তেতিয়া কি কৰে, বেংকক এটা ৰেপ' ৰেটটো 6% কৰি দিব। তেতিয়া পাব্লিকৰ ওচৰলৈ কি হৈ যাব, লোনটো কষ্টলিয়াৰ হৈ যাব 8%। চ' পাব্লিকে নল'ব, কম ল'ব ল'লে। যেতিয়া পাব্লিকে কম ল'ব, মানুহৰ ওচৰত পইচা যোৱা নাই, তেতিয়া কি হ'ব, গ্ৰ'থটো কমি যাব, গ্ৰ'থ লেছ। আৰু গ্ৰ'থ কমা বা পইচা নাথাকিলে অভিয়াছলি দাম নাবাঢ়িব, কেনেকৈ দাম বাঢ়িব, মানুহবিলাকে নিকিনিবই, চ' ইনফ্লেশ্যন কমি যাব। ইনফ্লেশ্যন কমে গ্ৰ'থ কমি যায়, ইনফ্লেশ্যন কমে গ্ৰ'থ বাঢ়ে, ইনফ্লেশ্যন বাঢ়ে। এতিয়া গ্ৰ'থটো কোনে চায়, গভৰ্ণমেণ্টে, গ্ৰ'থ চাই গভৰ্ণমেণ্টে। যেতিয়া এক্সপানশ্যনাৰী মনিটাৰী পলিচি পোৱা হয়, গ্ৰ'থটো বাৰু গভৰ্ণমেণ্ট ফূৰ্তি পায়, একদম গ্ৰ'থ হৈছে, য়েছ গুড, কিন্তু লগে লগে ইনফ্লেশ্যন বাঢ়ি যায়। আৰ বি আই কাম ইনফ্লেশ্যন চোৱা, আৰ বি আই কাম যদি ইনফ্লেশ্যন চোৱা, আৰ বি আই এইটো ইনফ্লেশ্যন বঢ়াৰ লগে লগে টেনশ্যন হৈ যায়। চ' নেক্সট ষ্টেপ লৈ লয় কনট্ৰেকশ্যনাৰী পলিচি। কনট্ৰেকশ্যনাৰী পলিচি হওঁতে আৰ বি আইৰ ক্ষেত্ৰত বহুত ভাল হৈ যায়, য়েছ ইনফ্লেশ্যন বহুত একদম মানে কমি গৈছে, কিন্তু লগে লগে গ্ৰ'থ কমি যায়, গ্ৰ'থ কমাৰ লগে লগে গভৰ্ণমেণ্টৰ টেনশ্যন আহি যায়, দেখিছানে কামটো, দেখিছানে? চ' সেইটো কাৰণে আৰ বি আই আৰু গভৰ্ণমেণ্টৰ মাজত কাজিয়া হৈ থাকে। কাৰোবাৰ কিবা ডাউট আছে নেকি, সুধিব পাৰা, অপেনলি সুধিব পাৰা, একো প্ৰব্লেম নাই। এতিয়া শুনা, শুনাৰ আগত লিখা এটা কুৱেশ্চন, 2050 টা কুৱেশ্চন লিখা। উইথ ৰেফাৰেন্স টু ইনফ্লেশ্যন ইন ইণ্ডিয়া, উইথ ৰেফাৰেন্স টু ইনফ্লেশ্যন ইন ইণ্ডিয়া, উইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ কৰেক্ট? Number A, controlling the inflation in India is the responsibility of the government of India only. আজিকালি ৰেকৰ্ডেড ভিডিঅ' পাই কাৰণে বহুতে ক্লাছ নকৰা হৈছে, ৰেকৰ্ডেড ভিডিঅ' বেছি নাহে, আৰু দুটামান আহিব খুব বেছি, জাষ্ট আমি ৰেকৰ্ডেড ভিডিঅ' কেইটামান কৰিছিলোঁ, জাষ্ট এটা আমাৰ ইউটিউব চেনেলটোত যাতে কেইটামান থাকে এটলিষ্ট ভিডিঅ' আমাৰ ক্লাছত। চ' ক্লাছবোৰ কৰিবা, লাইভ ক্লাছ কৰিলে কি হ'ব, তোমালোকে মোৰ লগত ডাইৰেক্ট ইণ্টাৰেক্ট কৰিব পাৰিবা, চ' ডোণ্ট ষ্টিক টু অনলি ৰেকৰ্ডেড ক্লাছেছ, অ'কে? চ' মোৰ ষ্টুডেণ্টক আজি জনাই দিব লাগিব চবকে, অ'কে? লিখা নম্বৰ এ, কণ্ট্ৰলিং দ্য ইনফ্লেশ্যন ইন ইণ্ডিয়া ইজ দ্য ৰেছপনচিবিলিটি অফ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া অনলি। Number B, Reserve Bank of India has no role in controlling the inflation.
নাম্বার সি লিখা ডিক্রিজ মানি সার্কুলেশন, ডিক্রিজ মানি সার্কুলেশন হেল্প ইন কন্ট্রোলিং দ্য ইনফ্লেশন। নাম্বার ডি লিখা ইনক্রিজ মানি মানি সার্কুলেশন, ইনক্রিজ মানি সার্কুলেশন হেল্পস ইন কন্ট্রোলিং দ্য ইনফ্লেশন। ইনক্রিজ মানি সার্কুলেশন হেল্পস ইন স্যার হেল্পস ইন কন্ট্রোলিং দ্য ইনফ্লেশন। তুমি ট্রাই করা। গুড গুড এভরিওয়ান, ভেরি গুড, নাইস। সবে এট লিস্ট বুঝি পাইছা আর দমত আনসার দিছা, সেটা ভাল লাগিছে। যেটা এনেকে স্পন্টেনিয়াস আনসার হয় ইট মিন্স ইউ হ্যাভ আন্ডারস্টুড, মানে বহুত বেশিকে বুঝি পালা আর তুমি ইউ আর মোর দেন শিওর যে এইটোই আনসার হবো, তেতিয়া আনসার দিয়ে হয় না। যেটা অকল আনসারটো দিয়াটোয়ে ইট ডাজেন্ট মিন জাস্ট বুঝি পাইছে, বেশি যেটা স্পন্টেনিয়াস আছে তেতিয়া গম পোৱা যায়। গুড, ঠিক আছে। সো সি ইজ দ্য কারেক্ট আনসার, এইটো ইউপিএসসি 2015 অহা কোয়েশ্চন। ওকে ঠিক আছে। সো এইটোৱে এইটোৱে মিন কৰিছে যে ডিক্রিজ মানি সার্কুলেশন, পয়সা নাই মার্কেটত, সো অবভিয়াসলি কি হব, ইনফ্লেশনটো কন্ট্রোল হব। এতিয়া এতিয়া আমি মেইন আজিৰ যোনটো টপিক সেইটো লাগে, সেই টপিকটো হৈছে মানিটারি পলিসি অফ আরবিআই, মানিটারি পলিসি অফ আরবিআই। আর তোমালোকে রেকর্ডেড ভিডিওলে নরবা, ক্লাস করিবা, বিকজ তোমালোকে চোৱা এইটো বেয়া হেবিট। মানে ধরা যদি তোমালোকে স্টক করে যাওয়া ন, যে মই পড়িবলে আছে এইখিনি মই চাম, এই বস্তুটো তোমালোকে ইউপিএসসি কারণে বহুত ডাঙৰ ডেঞ্জারাস বস্তু এটা। বিকজ তোমালোকে কিমান কিমান বস্তু স্টক করা মই কৈছো শুনা, দা হিন্দু আজি নপঢ়িলো, আজি তারিখটো যেনিবা 11 তারিখত না পঢ়িলো। হ্যালো স্যার, স্যার এই হিন্দু স্যার 12 তারিখ না 13 তারিখ হয়তো নিউজ পেপার যে আহিছিল আপনা ইনফ্লেশনের উপর, সেইটো যে আসলে কোর ইনফ্লেশনের কথা তো। আমি ইনফ্লেশন এটা ইনফ্লেশন পড়ি, ইনফ্লেশন ইজ এ ভাস্ট টপিক, তার ডব্লিউপিআই সিপিআই যেটা পড়িম, যেটা সিপিআই আছে কোর ইনফ্লেশন, কোর ইনফ্লেশন অ্যাকচুয়ালি তোমার হেৰি এটাকে ফুয়েল আৰু এটা বস্তু মানে নাৰাখে। ওকে, তাত মানে কি ফুয়েলটো বহুত বেছি কি হয়, ভেৰিয়েবল নহয় জানো, ফুয়েল প্রাইসেসটো ভেৰি কৰি থাকে। হয় স্যার, আৰু স্যার এই ভেজিটেবল মানে হেবিলাক কি না পেৰিশেবল আইটেম ফুড আৰু ভেৰি, ইয়েস এটা আমি এতিয়া পঢ়িম। ইনফ্লেশন ইজ এ বহুত ডাঙৰ এটা ফেক্টৰ, কস্টফুল। ওকে, হেবিলাক আমি পঢ়িম এতিয়া, এটা এটা বা দুটা দিন লাগিব ইনফ্লেশন। ওকে, সো মোৰ টপিকটো পা ডাইভার্ট কৰি দিলা, হ'ব দিয়া, এইটো নপঢ়া। মই এটা কৈছো যে পাইলাপ নকৰিবা তোমালোকে। নেক্সট হৈছে মানিটাৰী পলিচি অফ আৰ বি আই। সো এতিয়া মানিটাৰী পলিচি অফ আৰ বি আই মানে হৈছে, আমি গম পালা যে আৰ বি আই এটা প্ৰব্লেম হৈছে, প্ৰব্লেমটো ফাৰ্ষ্ট প্ৰব্লেমটো হৈছে ইনফ্লেশ্যনটো কণ্ট্ৰল কৰা, ইনফ্লেশ্যনটো কণ্ট্ৰল কৰা। আৰু ইনফ্লেশ্যনটো যেতিয়া কণ্ট্ৰল কৰিবলৈ যায় তেতিয়া কি হ'ব, যেতিয়া তেতিয়া কি হ'ব, লোনৰ দামটো বাঢ়ি গুচি যায়, মানে মানুহক পইচা দিয়া নাই। যদি লোনৰ দামটো কমি গুচি যায়, সৰি বাঢ়ি গুচি যায়, তেতিয়া কি হ'ব, যেনিবা মই এটা কোম্পানী খুলিছো, মোৰ এটা আইডিয়া আছে, সেই আইডিয়াটো মই লাগে কিন্তু মোৰ ওচৰত পইচা নাই, সো মইটো ফাৰ্ষ্ট কলৈ যাম, বেংকলৈকে যাম ন, আৰু বেংকত গৈ পেলাই বোলে দেখিছো বোলে লোনৰ দামটো বহুত বাঢ়ি আছে, তেতিয়া মই লোন নাপাম। মই যেতিয়া লোন নাপাম তেতিয়া মোৰ আইডিয়াটো কি হৈ যাব, শেষ হৈ যাব। আৰু যেতিয়া আইডিয়াটো মানে মই নিজে ইমপ্লিমেণ্ট কৰিম তেতিয়া কি হ'ব, আমাৰ ইণ্ডিয়াৰ ইনোভেশ্যনটো কমি গুচি যাব। বুজি পাইছা নে কথাটো? সো আর বি আই এর বহুত একটা ডর প্রবলেম চ্যালেঞ্জ এটা আছে, কি কি চ্যালেঞ্জ লিখা আছে। ফার্স্ট পয়েন্ট মেইনটেইনিং পলিসি অফ আর বি আই, ফার্স্ট পয়েন্ট মেইনটেইনিং প্রাইস স্টেবিলিটি, মেইনটেইনিং প্রাইস স্টেবিলিটি। আর কিপিং ইনফ্লেশন আন্ডার কন্ট্রোল, স্যার আকৌ
মেইনটেইনিং প্রাইস স্টেবিলিটি ফর কিপিং ইনফ্লেশন আন্ডার কন্ট্রোল। ওকে, নাম্বার টু লিখা আরবিআই, আরবিআই সিক্স, SEEKS, আরবিআই সিক্স টু হ্যাভ অ্যাবিলিটি অফ অ্যাভেলেবিলিটি অফ ক্রেডিট, নট অ্যাবিলিটি, ওকে, অ্যাভেলেবিলিটি অফ ক্রেডিট। To the productive economic sectors. To the productive economic sectors. So RBI kam ki ki inflation swa logate dekhisa je productive sectors ki at least paisa to dibo pora hobo lage. Jodi kenaba koi economy tu jodi bosabole goi paisa ni dia hoi jao teta ki hobo as a whole country kono long term on loss hobo no. Mo jodi man best bhal idea asle bole mo bole aji pura তিনি বছৰ আগতে বোলে ভেণ্টিলেটৰ বনোৱা আইডিয়াটা পাইছিলো, অকে, এনেকে বনালে বোলে লো কষ্ট হৈ যায়, সেইটো সময়ত বোলে মই পইচা নাপালো, আজিৰ দিনত কি হ'ব, আজিৰ দিনত গভৰ্ণমেণ্টে মাথা মাৰি থাকিব সেই ল'ৰাটোক যদি পইচাটো দি আহেন, সেই কোম্পানী এখন খুলিলেহেঁতেন, কোম্পানী খোলাহেঁতেন, আমাৰ কৰোণা টাইমত টেনচন নহ'লহেঁতেন, ক্ৰাইচিছ নহ'লহেঁতেন, হয়নে? চ' তেনেকুৱা এক্সাম্পলটো মই তেনেকে দিছো। অকে, চ' নেক্সট লিখা ইনষ্ট্ৰুমেণ্ট অফ মনিটাৰী পলিচি, ইনষ্ট্ৰুমেণ্ট অফ মনিটাৰী পলিচি, ইনষ্ট্ৰুমেণ্ট অফ মনিটাৰী পলিচি। দুটা ইনষ্ট্ৰুমেণ্ট আছে, ফাৰ্ষ্ট লিখা কোৱান্টিটেটিভ মনিটাৰী পলিচি, কোৱান্টিটেটিভ মনিটাৰী পলিচি, আৰু ছেকেণ্ড লিখা কোৱালিটেটিভ মনিটাৰী পলিচি। কোৱালিটেটিভ মনিটাৰী পলিচি, আমি ফাৰ্ষ্ট দুটা আছে মানে ইনষ্ট্ৰুমেণ্টছ, আমি ফাৰ্ষ্ট পঢ়িম, আমি ফাৰ্ষ্ট পঢ়িম কোৱান্টিটেটিভ মনিটাৰী পলিচি, অ'কে, কোৱালিটেটিভটো অলপ পিছত, আমি ফাৰ্ষ্ট পঢ়িম কোৱান্টিটেটিভ মনিটাৰী পলিচি। শুনা, কোৱান্টিটেটিভ মনিটাৰী পলিচি আণ্ডাৰত ফাৰ্ষ্টটো হৈছে কেছ ৰিজাৰ্ভ ৰেচিঅ'। কেছ ৰিজাৰ্ভ ৰেচিঅ', অ'কে, CRR। এতিয়া তোমালোকে এটাই গম পাবা যে এইকেইটা হৈছে ইনষ্ট্ৰুমেণ্ট যাৰ দ্বাৰা আৰ বি আয়ে পাব্লিকৰ হাতত পইচা দিব, ইয়াৰ ফি ল'ব। অ'কে, গম পাইছা না আমি কি ভাবি থাকিম প্ৰথমতে, যেনেকৈ আমি ফাইনেঞ্চিয়েলত কি ভাবি আছিলোঁ যে কেনে এটা ফাৰ্মে বা এখন গভৰ্ণমেণ্টে কি কৰিছে, শ্বেয়াৰ বিকিছে নিজলৈ, হয়নে, আৰু ইণ্টাৰেষ্ট পে' কৰিছে, যেনেকৈ আমি পঢ়িছিলোঁ ফাইনেঞ্চিয়েল মাৰ্কেটত, ঠিক তেনেদৰে ইয়াৰ ক্ষেত্ৰত আমি কি ভাবি থাকিম মনত, এটাই ভাবিম যে আৰ বি আয়ে মানুহলৈ গ্ৰাফিৰ পইচা দিব, গ্ৰাফিৰ ল'ব, অ'কে, বেছিও নিদিয়ে, বেছি দিলে কি হ'ব, ইনফ্লেশ্যন বাঢ়ি গুচি যাব, অ'কে, বেছিও নলয়, বেছি কিয় নলয়, তেতিয়া গ্ৰ'থটো কমি যাব, অ'কে। চ' এই বস্তু বেলেঞ্চটো মেইনটেইন কৰিবলৈ কিছুমান ইনষ্ট্ৰুমেণ্টছ ইউজ কৰে আৰ বি আয়ে, অ'কে, ইনষ্ট্ৰুমেণ্ট ইউজ কৰে, ফাৰ্ষ্ট ইনষ্ট্ৰুমেণ্টটো হৈছে কোৱালিটেটিভ আৰু এইটো হৈছে কোৱান্টিটেটিভ, আৰু কোৱান্টিটেটিভৰ আণ্ডাৰত ফাৰ্ষ্ট পইণ্টটো হৈছে কেছ ৰিজাৰ্ভ ৰেচিঅ'। চ' হোৱাট ইজ কেছ ৰিজাৰ্ভ ৰেচিঅ'? কেছ ৰিজাৰ্ভ ৰেচিঅ' মানে হৈছে এনেকুৱা এটা কনচেপ্ট, কিছুমান এমাউণ্ট, চে ফৰ এক্সাম্পল বেংকৰ ওচৰত আছে এশ টকা, বেংকৰ ওচৰত আছে এশ টকা, তাৰ চাৰি টকা এটা বেংকে আৰ বি আইৰ ওচৰত থৈ দিব লাগিব, ৰাখি থ'ব লাগিব আৰ বি আইৰ, এই এমাউণ্টটোৰ ওপৰত বেংকে কোনো ইণ্টাৰেষ্ট নাপায়, লগতে এই চাৰি টকাটো পাব্লিককো লোন দিব নোৱাৰে। কি ক'লো মই, এশ টকা এটা আছিলে, মই টাৰ্মবোৰ সৰু সৰু এমাউণ্ট ভেলিউজ কৰিছো যদি তোমালোকে বুজি পোৱা, অ'কে, বেংকৰ ওচৰত হাণ্ড্ৰেড ৰুপিজ আছে, মানে সেইটো হাণ্ড্ৰেড ৰুপিজত থ্ৰুৱেদি মানে পাব্লিকক লোন দিয়ে বা যি যি কৰে আৰু, এই হাণ্ড্ৰেড ৰুপিজৰ এটা এমাউণ্ট, চাৰি টকা এটা আৰ বি আইৰ ওচৰত থৈ দিব, আৰু সেই এমাউণ্টটোৰ ওপৰত আৰ বি আয়ে বেংকক ইণ্টাৰেষ্ট নিদিয়ে, আৰু লগতে এই এমাউণ্টটো পাব্লিককো দিব নোৱাৰে, এই এমাউণ্টটোক কোৱা হয় কেছ ৰিজাৰ্ভ ৰেচিঅ'। যেতিয়াই কেছ ৰিজাৰ্ভ ৰেচিঅ'টো বাঢ়ি যাব, চে ফৰ এক্সাম্পল টেন হৈ গ'ল, তেতিয়া লিকুইডিটি কমিব নে বাঢ়িব, মোক কোৱা, লিকুইডিটি কমিব নে বাঢ়িব, বাঢ়িব নে কমিব, মানুহ আছিলে পইচা আহিব নে কম আহিব, বেছি আহিব নে কম আহিব,
কমিব রাইট এনেকুৱা কনসেপ্ট কৰি থাকে আকৌ তোমালোকে ইউপিএসসি জি পেপাৰ আছে ইকনমিক অকল এইবোৰে সুধে যেতিয়াই বেছিকে চি আৰ আৰ ৰাখিবলৈ কব আৰ বি আয়ে তেতিয়া মানুহলৈ পইচা কমিব বিকজ এই পইচাটো কমি কমি আহি আছে এই পইচাটো যদিহে লোন দি আছিলে অকে চ' সেইটো কাৰণে আমি পুহিম কেছ ৰিজাৰ্ভ ৰেচিঅ'টোৰ এইটো এটা ৰেচিঅ' যাৰ থ্ৰুৱেদি আৰ বি আয়ে বেংকৰ মনিটাৰী ট্ৰেঞ্জেকশ্যনটো কি কৰি থাকে চাই থাকে ফাইন লিখাই দিয়ে cash reserve ratio crr are the cash balances cash reserve ratio are the cash balances which banks have to keep statutorily with RBI. Stop. Bank cannot give loans with the amount of CRR. ওকে নেক্সটটো হৈছে স্ট্যাটিটৰী লিকুইডিটি ৰেচিঅ' statutory liquidity ratio jodi tumalokok ma bujabole jao etu hoise eneko ata ratio okay say for example ebaru same kotha bank os 100 rupees ta ase okay jeniba ebar slr value tu jeniba 20% is the slr value so ki koribo lagibo bank e 20 rupees eta okay ete eti hoye jabo 20 rupees eta extra ke rakhibo lagibo okay এই 20 ৰুপিছৰ পৰা বেংকে পাব্লিকক লোন দিব নোৱাৰে এই 20 ৰুপিছৰ পৰা বেংকে অকল গভৰ্ণমেণ্টক লোন দিব পাৰিব মানে এছএলআৰটো হৈছে এনেকুৱা এটা ৰেচিঅ' যাৰ তোমাৰ য'ত বেংকৰ কিছুমান ছিকিউৰিটি থাকে বেংকৰ তোমাৰ কিছুমান গোল থাকে অকে কিমান ভেলু থাকে বেংকৰ 20% যেনিবা এছএলআৰটো 20% যেনিবা এক্সাম্পল লৈছো এতিয়া 100 টকা হলে 20 ৰুপিজ হ'ব চ' 20 ৰুপিজ বেংকে পাব্লিকক দিব নোৱাৰে লোন কিন্তু 20 ৰুপিজৰ যোনটো লোন সেইটো মানে মিনিমাম গেৰাণ্টি এ বেংক উইল গিভ গভৰ্ণমেণ্ট যে আপুনি এটলিষ্ট মিনিমাম 20 ৰুপিজটো পাবই আমাৰ পৰা চ' এতিয়া তোমালোকে কোৱা যদি এছএলআৰ ভেলুটো বাঢ়ি যায় তেতিয়াও কি হ'ব লিকুইডিটি কমি যাব তেতিয়াও মানুহলৈ পইচা কমি যাব এইটো যিমান বাঢ়ি বাঢ়ি গৈ থাকিব সিমান এইটো কমি যাব আৰু এই এমাউণ্টটোৰ পৰাহে আমাক দি আছে লিকুইডিটি মানুহক হয় নে নহয় লিখা দ্য মিনিমাম পৰ্চন অফ নেট এনিটি নেট net demand and time liability the minimum portion of net demand and time liability bracket likha ndtl ndtl that banks have to statutorily keep in specified liquid assets so assets of kiki ase likha assets of jundu assets likholu assets anake koka anake pointer likha first likha government securities next likha gold
नेक्स्ट लिखा एक्सेस रिजर्व, एक्सेस रिजर्व। फोर्थ लिखा करंट अकाउंट डिपॉजिट विद अदर बैंक, करंट अकाउंट डिपॉजिट विद अदर बैंक। एटा एग्जांपल लिखा इफ एसएलआर इज 20%, इफ एसएलआर इज 20%, कॉमा देन, कॉमा देन 20% इज द मिनिमम गारंटी, देन 20% इज द मिनिमम गारंटी, मिनिमम गारंटीड, टी डब्ल्यू डी, ओके, मिनिमम guaranteed government borrowing, from banks, from banks. So mind এটাই ৰাখিবা, আমি যি পঢ়ি আছো সেইটো থ্ৰেডি আৰ বি আই মানুহৰ পৰা পইচা লয় পইচা দিয়ে, ওকে, সেইবোৰ আমি ইনষ্ট্ৰুমেণ্টছ পঢ়িম। নেক্সটটো হৈছে বেংক ৰেট, বেংক ৰেট কি আছিলে, চেলাৰ বায়াৰ, মনত আছেনে পিকচাৰটো, চেলাৰ বেংক আৰ বি আই, তো আৰ বি আই বেংকক যেতিয়া কমাৰ্চিয়েল বিলছ দি পেলাই যোনটো ৰেটত ইণ্টাৰেষ্ট লয় সেইটো কি কয় বেংক ৰেট লিখা আছে, মনত আছে নাই, কাৰোবাৰ ডাউট আছে নেকি, এইটো সুধিলো আমি, তোমাৰ আকৌ এক্সট্ৰাকে নুবুজা, যদি কোৱা কোৱা যদি বুজাই দিম, কাৰোবাৰ ডাউট আছে নেকি, ডেফিনেশ্যন চাও বুজাই বুজাই দিম। আমাৰ এক্লি লকডাউন হৈছে যে পেইন বিলাকৰ সেইকাৰণে ইংবোৰ নাইকিয়া হৈ গৈছে, কিনিবলৈ যাবলৈ দোকান বন্ধ। চোৱা মই বুজাইছিলো বাৰু, আকৌ বুজাইছো, কোনো কথা নাই, মই হৈছো এটা বায়াৰ, এজন চেলাৰ আছে, মই হৈছো বায়াৰ, মোৰ পইচা নাই ইনষ্টেণ্ট, অ'কে, মই কি কৰিম, মই এখন কমাৰ্চিয়েল বিল ইছ্যু কৰিম, ওকে, এখন পিস অফ পেপাৰ কমাৰ্চিয়েল বিল, মই চেলাৰজনক ক'ম যে মোক আপুনি আপোনাৰ গুডছ বিকক, আপোনাৰ কিবা আছে মোক লাগে, অ'কে, আপোনাৰ ওচৰত মাৰ্কাৰ্ছ আছে, মোক মাৰ্কাৰ্ছ লাগে, চ' মই ল'লো, তাৰ বিনিময়ত মোৰ ওচৰত পইচা নাই, মই কি ক'লো, এখন কমাৰ্চিয়েল বিল দিলোঁ, মই ক'লো যে আপোনাক মই 3-6 মাহৰ ভিতৰত ঘূৰাই আছোঁ, এখন কমাৰ্চিয়েল ভেলুৰ, কমাৰ্চিয়েল বিলৰ ভেলু ইমান থাকে, 3-6 মান্থ, চ' আপোনাক মই 3-6 মাহৰ ভিতৰত পইচা ঘূৰাই দিওঁ, তেতিয়া আপোনাক কমাৰ্চিয়েল বিলখন আপোনাৰ পৰা মই লৈ ল'ম, কিন্তু চেলাৰজনকো পইচা লগা হ'ল, এই চেলাৰজনে বেংকৰ যাব, বেংকক ক'ব এইখন চিবি ৰাখক আৰু মোক পইচা দিয়ক, চ' বেংকে পইচা দিব কিন্তু এটা ৰেট কাটি ল'ব, অ'কে, এটা ডিছকাউণ্ট ৰেট এটা কাটি ল'ব, মানে যোনটো ভেলু দিব তাক কিবা এটা ইণ্টাৰেষ্ট কাটি পেলাইহে এমাউণ্টটো দিব, ঠিক তেনেদৰে বেংকৰো পইচা দৰকাৰ হ'ল, বেংক আৰ বি আই ওচৰলৈ যাব, বেংকে ক'ব যে মোৰ ওচৰত বেলেগ একো নাই, চিবি এখন আছে ল'বনে, আৰ বি আই ক'ব ঠিক আছে দে, চ' আৰ বি আইক চিবিখন দি দিব, তাৰ বিনিময়ত আৰ বি আই বেংকক এটা ৰেট অফ ইণ্টাৰেষ্ট কাটিব, সেই ৰেট অফ ইণ্টাৰেষ্টটো কোৱা হয় বেংক ৰেট, বেংক ৰেট, এইটোৰ ৰেটটো শুনি ল'বা এতিয়া, মই আকৌ পিছলৈ আকৌ ক'ম, এই ৰেটটো সদায় ৰেপ' ৰেটতকৈ বেছি হয়, এই ৰেটটো সদায় ৰেপ' ৰেটতকৈ বেছি হয়, কেলৈ কোৱাচোন, কাৰণ বেংকে পুতুককৈ চি বি এখন দি লোন ল'ব নোৱাৰে, যেতিয়া বেংকৰ ওচৰত উপায়বিহীন হয় তেতিয়াহে চি বি দি লয়, চ' চি বিটো কি হৈছে, বেংকৰ ওচৰত বেংকৰ প্ৰব্লেম, বহুত প্ৰব্লেম হৈছে, হয়নে, চ' অবভিয়াছলি আৰ বি আই ফাইদা ল'বলৈ চেষ্টা কৰিব যে বেংকৰ ওচৰত পইচা লাগে, কিন্তু পইচা ল'বলৈ তাৰ ওচৰত একো চিকিউৰিটি নাই, চি বিহে আছে, চ' সেইকাৰণে আৰ বি আই ক'ব ঠিক আছে হ'ব, অলপ ৰেট অফ ইণ্টাৰেষ্ট বেছি ল'ম, কিন্তু তেতিয়া অবভিয়াছলি বেংকক পইচা লাগে যদি লৈ ল'ব ন, চ' সেইকাৰণে বেংক ৰেট সদায় বেছি হয়, চ' বেংক ৰেট বুজিলানে এতিয়া অনুৰাগ,
পালো স্যার লিখা লাইনটা লিখিল ইন্টারেস্ট রেট চার্জ বাই আরবিআই অন লোনস গিভেন টু ব্যাংকস অন লোনস গিভেন টু ব্যাংকস through the rediscounting of the commercial bills through the rediscounting of the commercial bills okay next likha repo rate or definition or disilu neki ma কোনোবাজনে মোক কৈ দিলে হল মই পাহৰি গৈছিলো দি থোৱা আছেনে তোমালোকে ৰেপো ৰেটৰ ডেফিনেচনটো মানে এইটোৱে আৰু বেংকে আৰ বি আইৰ পৰা লোন লয় সো নেক্সট লিখা লিকুইডিটি এডজাষ্টমেণ্ট ফেচিলিটি লিকুইডিটি এডজাষ্টমেণ্ট ফেচিলিটি এল এ এফ তোমালোকে এই টাৰ্মকেইটা আজি মই তোমালোকক ক্লাছৰ পিছত কম যে মনিটাৰী পলিচি ৰিচেণ্ট যোনটো মনিটাৰী পলিচি আৰ বি আই সেইটো চাই দিবাগে পঢ়ি দিবাগে নেটত গুগলত তেতিয়া এইবিলাক টাৰ্ম খুব পাবা তাত এল এ এফ এম এছ এফ ৰেপো ৰেট বেংক ৰেট তেতিয়া সব বুজি পাই যাবা ইকনমি পঢ়ি সেইটোৱে ভাল লাগে ইকনমি পঢ়াৰ লগে পেপাৰৰ তুমি যোনটো ছেকশ্যন সবতকৈ বুজি নোপোৱা আগতে ইকনমি পাৰ্টটো বুজি নোপোৱা হয় সেই পাৰ্টটোৱে সবতকৈ বেছি বুজি পাবলৈ পাবা সো এল এ এফৰ ডেফিনেশ্যনটো লিখা গিভেন বাই আৰ বি আই টু বেংক টু টেক লোনছ for short term liquidity management to short term liquidity management through repo rate and reverse repo rate through repo rate and reverse repo rate সো বেংকে কেতিয়াবা শ্বৰ্ট টাৰ্মৰ কাৰণে লোন ল'ব পাৰে অ'কে শ্বৰ্ট টাৰ্মৰ কাৰণে কম সময়ৰ কাৰণে ৰ'দ যদি লয় সেই ৰেটটো ৰেপ' ৰেট বা ৰেপ' ৰেটতে আৰ বি আইয়ে বেংকক দি দিয়ে সেইটো কোৱা হয় লিকুইডিটি এডজাষ্টমেণ্ট ফেচিলিটি নেক্সট লিখা মাৰ্জিনেল ষ্টেণ্ডিং ফেচিলিটি এম এছ এফ মাৰ্জিনেল ষ্টেণ্ডিং ফেচিলিটি মাৰ্জিনেল ষ্টেণ্ডিং ফেচিলিটি বা এম এছ এফ এম এছ এফ মানে হৈছে সেইটো এটা অভাৰ নাইট লোন অ'কে বেংকৰ আজিয়ে পইচা ধৰক মানুহে পইচা খুজিছে বা চামথিং লাগে কিবা এটা বেলেঞ্চ শ্বীটত মিলাবলৈ লাগে পইচা লাগে ইনষ্টেণ্ট লাগে চ' এতিয়া পইচা ইনষ্টেণ্ট লাগে চ' আৰ বি আই ফাইদা ল'বলৈ নলয় অঁ ইয়াক পইচা এতিয়াই লাগে চ' ইয়াক আমি যিমান ৰেট কৰোঁ সিমানে দিব চ' সেইটো কাৰণে এইটোৰ ৰেট সদায় হায়াৰ দেন ৰেপ' ৰেট এণ্ড ৰিভাৰ্চ ৰেপ' ৰেট লিখা ইট ইজ দ্য অভাৰ নাইট লোন It is the overnight loans. It is the overnight loan, comma. It has higher rate of interest. It has higher rate than the repo rate. It has higher rate than the repo rate. Also, itia SLR, honey, SLR আমি কৈছিলোঁ statutory liquidity ratio. সেইটো কি আছিলে? অকল bank অকল কি কোনে কি ক'ত ইউজ কৰিব পাৰে অকল গভমেণ্টৰ পৰা পইচা ল'বলৈ ইউজ কৰিব মানে গভমেণ্টক পইচা দিবলৈহে ইউজ কৰিব পাৰে আছিল চ' বেংকৰ নাইট লাগে আজিয়ে পইচা লাগে কেতিয়া কি হয় আৰু যদিবা বেংকক পইচা লাগে চ' বেংকৰ অভিয়াছলি কিবা প্ৰব্লেম হৈ থাকিব পাৰে চ' সেইটো কাৰণে আৰ বি আয়ে কি কৰে এম এছ এফৰ আণ্ডাৰত আৰ বি আয়ে এছ এল আৰো একচেপ্ট কৰে ঠিক আছে হ'ব আজি কাৰণেহে লাগে কালিতো ঘূৰাই দিবি মোক পইচা চ' হ'ব দে তোৰ ওচৰত এছ এল আৰ আছে নহয় এছ এল আৰটোকে দি এজ এ কোলেটাৰেল হোৱাট ইজ কোলেটাৰেল কোলেটাৰেল মানে হৈছে মৰ্টগেজ যে তুমি লোন এটা দিবলৈ ল'বলৈ যোৱা তুমিতো কিবা এটা থ'ব লাগিব মৰ্টগেজ হিচাপে ফৰ এক্সাম্পল তোমাৰ নিজৰ লেণ্ড বা চামথিং তোমাৰ এটা কিবা এটা এচেট ৰাখি থৈ আহিব লাগিব সেইটো মৰ্টগেজ বুলি কয় বা ইকনমিক্সত
কোলেটারেল বুলি কোৱা হয়। ওকে, সো ঠিক তেনেদৰে ৰেপো ৰেট যেতিয়া লয়, ৰেপো ৰেট লওঁতে কি ৰাখে আৰ বি আই? বেংকে যেতিয়া লোন লয় ন, বেংকে আৰ বি আই ওচৰত কি ৰাখে, চিকিউৰিটি কিছুমান ৰাখি থৈ দিয়ে। এই চিকিউৰিটি ৰাখি থব, তাৰপিছতে লোনটো দিব। বেংকে আৰ বি আই এনেই দি দিয়ে পইচা বেংকক, বুজি পাইছানে? ঠিক তেনেদৰে যেতিয়া বেংকৰ এৰাতিৰ ভিতৰতে পইচা লাগে, এছ এল আৰটোতো ইউজ কৰিব এনেই নোৱাৰে, সেইটো অকল অকল কাক, গভৰ্ণমেণ্টক দিব লাগে। তেতিয়া এছ এল আৰ থ্ৰুৱেদিও কেতিয়াবা আৰ বি আই লোন দিয়ে। কোনটো থ্ৰুৱেদি দিয়ে? এম এছ এফ, মাৰ্জিনেল ষ্টেণ্ডিং ফেচিলিটি। বেংকছ কেন ইউজ এছ এল আৰ গভৰ্ণমেণ্ট চিকিউৰিটিজ, মাৰ্জিনেল ষ্টেণ্ডিং ফেচিলিটি আণ্ডাৰত লিখা, বেংকছ কেন ইউজ এছ এল আৰ গভৰ্ণমেণ্ট চিকিউৰিটি। নম্বর 5 লিখা ওপেন মার্কেট অপারেশনস, ওপেন মার্কেট অপারেশনস। হোয়াট ইজ ওপেন মার্কেট অপারেশনস? এইবিলাকে ইনস্ট্যান্ট তোমার লিখা, দুটা পয়েন্ট লিখা। ফার্স্ট পয়েন্ট লিখা, হোয়েন আর বি আই বাইজ গভর্নমেন্ট সিকিউরিটিস, when RBI buys government securities from banks, number 2 likha, when RBI sells government securities to banks, okay, ফাইন, এটা কোয়েশ্চন করা হবে। উইথ রিফারেন্স টু ইন্ডিয়ান ইকোনমি, কনসিডার দ্য ফলোয়িং, number 1 bank rate, number 2 open market operations, number 3 likha public debt, public debt, number 4 public revenue, which of the above components, which of the above components are components of monetary policy, number A one only, number B 2 3 and 4, number C 1 and 2, number D 1 3 and 4, করা সবে সি আহিছে সবরে, রূপমে এ দিছা। ওকে, ঠিক আছে, ফাইন। সো বেসিক্যালি ম্যাক্সিমামে সি দিছা, হয় না? সো কারেক্ট আনসারটো কি হব? কারেক্ট আনসারটো অবভিয়াসলি সি হব। ওপেন মার্কেট অপারেশন মই আগত
তোমাক কোয়েশ্চনটো দিয়া আগে আগে ওপেন মার্কেট অপারেশন বুলি কৈছো বেংক রেটৰ কথা কৈছো উইথ রেফারেন্স টু দ্য ইন্ডিয়ান ইকোনমি কনসিডার দ্য ফলোইং ইয়াৰ ভিতৰত কোনকেইটা মনিটাৰী পলিসিৰ কম্পনেন্টস হয় সো আমি মনিটাৰী পলিসি কম্পনেন্টছে পঢ়ি আছো সো এটা কম্পনেন্ট বেংক রেট আৰু ওপেন মার্কেট অপারেশন আমি পাবলিক ডেট আৰু পাবলিক রেভিনিউ বিষয়ে তেলেকে হয় না অকল পাবলিক কেৱল পাবলিকৰ কথা আমি পঢ়াই না আমি কি পঢ়িছো কেনেকে ট্রান্সমিট হয় হয় না আমি এটো পার্ট পঢ়ি আছো সো ইয়াৰ পাবলিকৰ কথা নাহেই সো আনসারটো হ'ব সি 1 এণ্ড 2 bank rate and open market operations so next to likha quantitative easing quantitative easing quantitative easing so what is quantitative easing ki hoy quantitative easing so ইন্ডিয়ার ক্ষেত্রত বারো আমার ইন্টারেস্ট রেট গুলা দিয়ে ওকে 5% 6% আমার কিবা কিবি এটলিস্ট দিয়ে পিপিএফ 7.1% ওকে লোন ল বা দিও আমার ইন্টারেস্ট এটা ভ্যালু আছে ভাল এটা ভ্যালু আছে কিন্তু ডেভেলপ কান্ট্রি বিলাকত কি হয় ডেভেলপ কান্ট্রি বিলাকত ইন্টারেস্ট রেট বহুত বেশি কম 0.5% 1% 0.8% এনেকুৱা সো ইমান কম রেট অফ ইন্টারেস্ট থাকিলে ওকে তেতিয়া সরকারের গভর্নমেন্টর কেতিয়াবা যদি বিচাৰে যে মানুহক পয়সা দিব লাগে তেতিয়া ইমান কম রেট অফ ইন্টারেস্টত কেনেকে পয়সা মানে মানুহক দিব পাৰিব মই এক্সাম্পল তো আগত দিছো যেনে ধৰিব পৰা নাই আমাৰ ক্ষেত্ৰত আর বি আই বা বেলেগ কান্ট্ৰিৰ ক্ষেত্ৰত সেন্ট্ৰেল বেংক বুলি কওঁ আমি দিয়া দেই সেন্ট্ৰেল বেংক সেন্ট্ৰেল বেংকে কাক লোন দিয়ে ব্যাংকক ব্যাংকে কাক দিয়ে পাবলিকক আমার ক্ষেত্রে কি হয় 4% থাকে মানুহ পয়সা দিব লাগে কমাই দিব 2% কৰি দিব ওকে বেছি কৰিব লাগে 6% কৰি দিব সো ইয়াত অলপ ইজি হৈ যায় কিন্তু ডেভেলপ কান্ট্রি ক্ষেত্রে কি হয় থাকে এটো অলরেডি 1% হয় এটো অলরেডি 1% হয় এতিয়া গভর্নমেন্ট বিচাৰিছে মানুহ পয়সা দিব লাগে কিমান কমাব 0.5% এটো বহুত কম সো কি হয়ে যায় গভর্নমেন্ট আর সেন্ট্রাল ব্যাংক বহু টেনশন হয়ে যায় ইমান কম ইন্টারেস্ট রেট আর পয়সা দিব লাগে পাবলিক কেনেকে পয়সা দিব ওকে তেতিয়া তাহাতে এটা ইনস্ট্রুমেন্ট ইউজ করে হেতু হইছে কোয়ান্টিটেটিভ ইজিং সো কোয়ান্টিটেটিভ ইজিং ইজ এ ইনস্ট্রুমেন্ট বাই হুইচ দ্য কান্ট্রিজ অফ দ্য ডেভেলপ কান্ট্রিজ অফ গভর্নমেন্ট বা তাহাতর থ্রু দেয়ার সেন্ট্রাল ব্যাংক পাবলিকক পয়সা দিয়ে কেনেকে পয়সা দিয়ে বা ব্যাংকক পয়সা দিয়ে কেনেকে পয়সা দিয়ে বাই এইবিলাক একো নকৰে ৰেট একো নুচুৱে কি কৰে বেংকক ক'ব তোমালোকৰ ওচৰত কি ছিকিউৰিটি আছে দিয়া বেংকে কৈছে মোৰ ওচৰত বন্ড আছে কেইটামান মোৰ ওচৰত অলপ শ্বেয়াৰ আছে দিয়া মোক আৰু পইচা লোৱা তুমি যিমান লাগে পাব্লিকক ক'ব কি আছে তোমালোকৰ ওচৰত দিয়া মোক আজিকেইটা আছে অঁ ল পইচা ল বুজি পাইছানে মানে বেংকৰ পৰা ডাইৰেক্টলি ছিকিউৰিটি কিনি আনে পাব্লিকৰ পৰা ডাইৰেক্টলি ছিকিউৰিটি আনে আৰু কি কৰে পাব্লিক আৰু বেংকক পইচা ঢালি দিয়ে চ' দেট পাব্লিকে গৈ পেলাই পইচাটো খৰচ কৰে বা বেংকক দিয়ে যাতে বেংকে পাব্লিকক পয়সা দিয়ে সো এইটো কোৱা হয় কোয়ান্টিটেটিভ ইজিং এই কামটো ইন্ডিয়া ক্ষেত্ৰত কৰিব কেতিয়াও নোৱাৰে যদি কেনেবাকৈ এই কামটো ইন্ডিয়া ক্ষেত্ৰত কৰি দিয়ে ইন্ডিয়া বিপদত পৰি যাব ওকে লিখা হিয়াৰ চেণ্ট্ৰেল বেংক বাইজ এ লাৰ্জ নাম্বাৰ অফ ছিকিউৰিটিজ Here central bank buys a large number of securities from banks and public. Quantitative easing is done by developed countries. In developed countries, conventional policy becomes ineffective. Conventional policies become ineffective. Since interest rates are very low,
that it can't fall further. It can't fall further. Next to is a qualitative policy. I mean quantitative policy, I mean qualitative instruments. Okay? শুনা চবে এতিয়া ফাৰ্ষ্ট চ' ফাৰ্ষ্ট যোনখিনি আমি পঢ়িলোঁ সেইখিনি আছিলে কি কোৱাণ্টিটেটিভ চি আৰ আৰ এছ এল আৰ বেংক ৰেট ৰেপ' ৰেট অ'কে এম এছ এফ সেইবিলাক হৈছে কি হৈছে কোৱাণ্টিটেটিভ এতিয়া আমি পঢ়িম কোৱালিটেটিভ কোৱালিটেটিভ ইনষ্ট্ৰুমেণ্টৰ ফাৰ্ষ্ট ইনষ্ট্ৰুমেণ্টটো হৈছে ফাৰ্ষ্ট ইনষ্ট্ৰুমেণ্টটো লিখা চবে মাৰ্জিন ৰিকুৱাৰমেণ্ট অন লোনছ মাৰ্জিন ৰিকুৱাৰমেণ্ট অন লোনছ এইটো কি বস্তু আকৌ শুনা এতিয়া চে ফৰ এক্সাম্পল তুমি এখন বাইক কিনিবলৈ যোৱা অ'কে বাইকখন কিনিবলৈ যোৱা বাইকখনৰ দাম হৈছে 1,00,000 টকা অ'কে তুমি পাৰ্চন এ কিনিবলৈ গৈছা তুমি কিনিবা ই এম আই দি পেলাই চ' তুমি ই এম আই 30% দিবা চ' তুমি কিমান দিবা তাত 30% 30,000 অ'কে 30,000 ৰুপিজ দিলা কেতিয়াবা আৰ বি আই ভাবিব যে মানুহৰ ওচৰত পইচা বেছি হৈছে অ'কে মানুহৰ ওচৰত পইচা বেছি হৈছে দাম বাঢ়িছে চ' আমি কি কৰা ভাল সেইবিলাক আমি ইনষ্ট্ৰুমেণ্ট ইউজ নকৰোঁ কোৱালিটেটিভ ইনষ্ট্ৰুমেণ্ট ইউজ কৰোঁ এই ফাৰ্ষ্ট ইনষ্ট্ৰুমেণ্ট ইউজ কৰোঁ কি কৰিম এই যে বাইকখন কিনিবলৈ 1,00,000 টকা দি ই এম আই 30,000 দিলে হ'ল আমি কি কৰিম 50,000 মিনিমাম দিব লাগিব তেনেকুৱা কৰিম 50,000 মিনিমাম দিলেহে আমি বাইকখন ই এম আই দিম চ' এই পাৰ্টিকুলাৰ পাৰ্চনে আগতে 30,000 খৰচ কৰিব লগা হৈছিলে কিন্তু এতিয়া সি 50,000 দিব লগা হৈছে মানে তাৰ পকেটৰ পৰা 20,000 টকা এক্সট্ৰা খুজিছে ইট মিনচ তাৰ পকেটৰ পৰা পইচা ওলাই আহিছে তাৰ পইচা ওলাই অহা মানে কি হ'ব ইনফ্লেশ্যনটো অকণমান ষ্টপ হ'ব বুজি পাইছানে চবে কথাটো এইটো এটা ইনষ্ট্ৰুমেণ্ট ইউজ বাই আৰ বি আই বুজি পালা নে কি ক'লো মই লিখা লিখিলে আছে মাৰ্জিন ৰিকুৱাৰমেণ্ট অফ বেংক মানে হৈছে যদি মই এখন বাইক কিনিবলৈ যাওঁ সেই বাইকখনৰ দামটো যদি 1,00,000 টকা হয় মই এজ এ পাৰ্চন ফাৰ্ষ্ট মই তাক মই ই এম আই দি কিনিব বিচাৰিছো চ' মই ফাৰ্ষ্ট 30,000 ৰুপিজ তাক পে' কৰিলো চ' 30,000 ৰুপিজটো পে' কৰাৰ পাছত মই বাইকখন পাই যাম কিন্তু কি হ'ল আৰ বি আই ভাবিছে যে মই মানুহৰ ওচৰত পইচা বেছি আছে চ' এটা কাম কৰিম এই পইচাটো অলপ ৰেইজ কৰি দিওঁ পইচাটো কমাব লাগে মানুহৰ মাজত বিকজ ইনফ্লেশ্যন খুব হৈছে খুব বোলে চ' সেইকাৰণে কি কৰিলে এই আৰু বাইকবিলাক খুব কিনিছে মানুহবিলাকে অট'মোবাইল ইণ্ডাষ্ট্ৰী ভেৰি ফাষ্টত গ্ৰ' হৈছে এতিয়া আৰ বি আই ক'ব ঠিক আছে ৰেইজ কৰি দিয়া এমাউণ্ট ই এম আই দিব লাগিব ঠিক আছে কিন্তু 1,00,000 টকাৰ মিনিমাম 50,000 টকা দিব লাগিব এতিয়া মিনিমাম 50,000 টকা দিয়া মানে ই আৰু 30,000 দিওঁতে হৈছিলে এতিয়া 50,000 দিব লগা হৈছে চ' সি কি কৰিব লাগিব আৰু এক্সট্ৰা তাৰ 20,000 টা বেছি গুচি গ'ল ই বোলে ভাবি আছিলে যে মই 20,000 দি বোলে কিবা এটা বেলেগ কামত ইউজ কৰিম চে ফৰ এক্সাম্পল মই বোলে ডি এছ এল আৰ এটা কিনিম কিন্তু সি কিনিব নোৱাৰা হৈ গ'ল সি ইয়াত দিব লগা হৈ গুচি গ'ল হয়নে আৰু ইয়াত দিব লগা হৈ যোৱাৰ লগে লগে ইয়াৰ ওচৰত পইচা নাইকিয়া হৈ গ'ল ইয়াৰ ওচৰত পইচা নাইকিয়া হোৱাৰ লগে লগে তোমাৰ ইনফ্লেশ্যনটো বাচি গ'ল ইনফ্লেশ্যন মানে কি মানুহৰ ওচৰত পইচা ধেৰ আছে আৰু চবেই কিনিবলৈ গৈছে ডি এছ এল আৰ দামটো কমি ইমান নাবাঢ়িলে ইনফ্লেশ্যন নহ'লে বুজিলা নে পাৰিলা বুজিলো ছাৰ নেক্সটটো হৈছে লিখা differential rate of interest differential rate of interest differential rate of interest to tumalake sobe janae je tumal already khuli thaka news je kisumanok khetrot loan or percentage iman hoy kintu kisumanok khetrot government e loan okol 5% loy ba 3% loy subsidy diye kene bolo hon diye farmer bilake je loan loy agricultural loan চ' এগ্ৰিকালচাৰেল লোনবিলাক সদায় কমতে পায় অ'কে কাৰণ এইটো প্ৰায়ৰিটি চেক্টৰত পৰে অ'কে চ' লিখা ডিফাৰেণ্ট নেক্সট কি লিখা ডিফাৰেঞ্চিয়েল ৰেট অফ লোন ফৰ এক্সাম্পল ল' ইণ্টাৰেষ্ট লোন টু এগ্ৰিকালচাৰ এণ্ড লাষ্ট লিখা লাষ্ট থাৰ্ডটো হৈছে মৰেল চুৱেশ্যন
moral suasion. Moral suasion. What is moral suasion? Moral suasion মানে কি? Moral suasion মানে হইছে কি হয়? কেতিয়াবা কি হয়? RBI ৰেটটো কমালে, বেংকে ৰেটটো কমাই দিয়া নাই। So RBI গভৰ্নৰ জনক কেতিয়াবা কি হয়? মানে তোমাৰ নিউজ চেনেলবিলাকে সুধিছে যে আমাৰ আপুনি ৰেট চেট কমালে, আমাৰ ৰেটটো কমি অহা নাই, লোন চোন আমি ইমান বেছি দি আছো, ইণ্টাৰেষ্ট ইমান বেছি দি আছো, কি কৰা যায়? So RBI এটা ক'ব যে ঠিক আছে, মই আজি মানে ইনষ্ট্ৰাক্ট কৰিছো SBI চেয়াৰমেন বা যিকোনো যিমান আছে বেংক চবে আজিৰ ভিতৰত 2% লোনৰ এমাউণ্ট কমাব লাগিব। কোনে কৈছে? গভৰ্নৰে। কোৰ গভৰ্নৰ? RBI। এটা ডিগনিটি থকা পোষ্ট হয়, ই যেতিয়া মিডিয়া আগত কৈ দিলে, মিডিয়া আগত যেতিয়া কৈ দিলে, তেতিয়া প্ৰেচাৰ আহি গ'ল কাৰ ওচৰত? SBI, ICICI চবৰ ওচৰত প্ৰেচাৰ আহি গ'ল যে ইয়েছ কমাবই লাগিব। চ' এইটোক কোৱা হয় মৰেল চুৱেশ্যন। দেখা, ইট মিনছ informal direction, it means informal direction given by RBI, given by RBI to the banks, to the banks through public forum, to the public forum. এতিয়া হৈছে আমাৰ মেইন ইণ্টাৰেষ্টিং পাৰ্টটো ক্লাছত। অ'কে, সব আমি এতিয়ালৈকে দেখি আছিলো, কি দেখি আছিলো? ভেৰি ইণ্টাৰেষ্টিং, তোমালোকে শুনিব চেষ্টা কৰিবা, বুজি বুজি যাবা। ইয়াত এটা প্ৰব্লেম আছে, আমি যি যি পঢ়ি আছো তাত এটা প্ৰব্লেম হৈ আছে। কি প্ৰব্লেম হৈছে? RBI পাব্লিকৰ লগত ডাইৰেক্ট ডিল কৰা নাই, চাবাচোন সব ক্ষেত্ৰতে কি হয়, কোনোবা এটা থাকেই মানুহ, বিশেষকৈ বেংক, বেংক পাছত থাকিবই। RBI বেংকক পইচা কমাব, বাকী কমোৱাটো বেংকৰ ওপৰত কথাই হয় হয়নে? চ' দেখা যায় হিষ্ট্ৰীত চাওঁ আমি, দেখোঁ যেতিয়াই RBI ৰেপ ৰেটটো বঢ়াই দিয়ে, লগালগ বেংকে কাম কৰি দিয়ে, 10% বঢ়াই দিয়ে, লোনৰ এমাউণ্ট বঢ়াই দিব পাৰ্চেণ্টেজ, যেতিয়াই কমাই, যেতিয়াই বঢ়াই, বঢ়াই দিয়ে, পটককৈ বঢ়াই দিব। যেতিয়াই RBI বেংকক কমাই দিয়ে, এক্সপানশ্যনেৰী মণ্টি পলিচি যেতিয়া হয়, বেংকে কিন্তু ইয়াত একো নকৰে কাম। RBI কিয় কমাইছে? যাতে বেংকে পাব্লিকক দিব পাৰে ৰেট, মানে কম ৰেটত, কিন্তু বেংকে এইটো কাম বহুত লাহে লাহে কৰে, এমাহ দুমাহ তিনিমাহ ৰখাই থৈ দিব, যেতিয়ালৈকে নকয় তেতিয়ালৈকে নকৰে। চ' এই ট্ৰেন্সমিশ্যনটো বহুত বেছি শ্ল' হয় যেতিয়া RBI কমাই ৰেটটো, বেংকে নকমাই। চ' কি হৈ আছে, RBI বা গভৰ্মেণ্টৰ কাৰণে এটা ডাঙৰ হেডেক হৈ আছে যে পাব্লিককে আমি পইচা দিব লাগে, তোকনো মই কেলৈ কমাই দিছো, যাতে তই পাব্লিকক পইচাটো দে, কিন্তু বেংকে ৰিস্ক নলয়। বেংকে কি কৰে, সেই এক্সট্ৰা এমাউণ্টটো ইয়াতে পাৰ্ক কৰি থৈ দিয়ে, যদি লয়ো ইয়াত পাৰ্ক কৰি থৈ দিব, ৰিভাৰ্চ ৰেপৰেটৰ আণ্ডাৰত ইণ্টাৰেষ্ট লাগি থাকিব। অ'কে, পাব্লিকক পুটুকে দি নিদিয়ে, কিন্তু বহালে কিন্তু বহাই দিব। চ' এইটো এটা হেডেক হ'ল বহুত RBI আৰু গভৰ্ণমেণ্টৰ। চ' সেইটো কাৰণে RBI আৰু গভৰ্ণমেণ্টে মিলি এটা ফাৰ্ষ্ট এটা ষ্টেপ লৈছিলে, ফাৰ্ষ্ট এটা ষ্টেপ ল'লে, সেই ষ্টেপটো 2003 লৈছিলে। সেই ষ্টেপটোৰ নাম হৈছে লিখা বেঞ্চমাৰ্ক প্ৰাইম লেণ্ডিং ৰেট, বেঞ্চমাৰ্ক প্ৰাইম লেণ্ডিং ৰেট, কোন চনত? 2003 চনত। ইয়াৰ আণ্ডাৰত কি কৰিছিলে শুনিবা, চবে ইয়াৰ আণ্ডাৰত কি কৈছিলে, ইয়াৰ আণ্ডাৰত RBI কৈছিলে বেংকক, RBI বেংকক কৈছিলে যে তুমি যেতিয়া ৰেট অফ ইণ্টাৰেষ্ট দিবা পাব্লিকক, অ'কে, ৰেট অফ ইণ্টাৰেষ্ট দিবা, তোমালোকে কষ্ট অফ ফাণ্ডটো চাবা। হোৱাট ইজ কষ্ট অফ ফাণ্ড? কষ্ট অফ ফাণ্ড মানে হৈছে যেতিয়া আমি ডিপ'জিট ৰাখোঁ, কিবা আমি যেতিয়া FD ৰাখোঁ, তেতিয়া আমাক কিবা এটা ইণ্টাৰেষ্ট দিয়ে নে নিদিয়ে? চ' ইণ্টাৰেষ্টটো ক'ত? বেংকে নিজে দিয়ে। চ' সেই বেংকে ইণ্টাৰেষ্ট দিয়া ওপৰতেতো ইণ্টাৰেষ্ট এটা লগাব লাগিব, কাৰণ বেংকৰতো প্ৰফিট ল'ব লাগিব, বেংকে যে আমাক ইণ্টাৰেষ্ট দিয়ে, ক'ৰপৰা দিয়েনো? যেতিয়া লোন দিয়ে, লোনৰ ইণ্টাৰেষ্ট অলপ দি দিয়ে আমাক, আৰু লগতে নিজেও অলপ ৰাখে। চ' সেইকাৰণে RBI বেংকক ক'লে যে তুমি এই কষ্ট অফ ফাণ্ডৰ ওপৰত মানুহক লোন দিয়া,
পাবলিকক লোনটো দিয়া বেষ্ট অন কষ্ট অফ ফাণ্ড। কষ্ট অফ ফাণ্ড মানে তুমি ধৰা ডিপজিট ৰেট এফ ডি সব মিলাই তোমালোকৰ যোনটো খৰচ হয় তাৰ ওপৰত কিবা এটা এমাউণ্ট লৈ পেলাই পাব্লিকক দিবা, বেছি নলবা। এইটো কাম ফাৰ্ষ্ট ষ্টেপ আৰ বি আই লৈছিলে, কিন্তু দেখা গ'ল যে বেংকে অ'কে বিভিন্ন বেংকে বিভিন্ন ৰেট লৈ ল'লে। কিছুমানে ডিপজিট ৰেট নলয় বেলেগ এটা ৰেট লৈ ল'লে, কিছুমানে এফ ডি নলয় বেলেগ এটা ৰেট লৈ ল'লে। চ' সেইটো কাৰণে কি হ'ল, এই কনচেপ্টটো 2003 যোনটো কনচেপ্ট সেইটোতো ফেইল কৰিলে। অ'কে লিখি লোৱাচোন ফাৰ্ষ্ট BPCL first point likha, the lowest interest rate of which the commercial bank should give loan even to preferred borrower. Even to preferred borrower. Second point likha, BPLR, mana benchmark prime lending rate, BPLR is determined by banks, not RBI. Okay, kam bachane RBI kotha to koise, kintu determine kore bank ke. And RBI said that BPLR should be on the basis of cost of funds to the banks. Cost of fund to the bank. Last likha, last point just eta. Last market likha. BPLR concept did not progress well. So next concept kotha ahile 2010 r kotha, hetu hoise base rate. Okay, ki kichu base rate. Etia RBI kole যে 2003 কনসেপ্টটো ফেল কৰিলে, অকে রিজন বিং রিজন কষ্ট অফ ফান্ড বহুত বেলেগ বেলেগ হল, ডিপোজিট এফডি ঢেৰ কিবা কিবি হল, সো সবে বেলেগ বেলেগ লবে ললে। সো হেতু কাৰণে নেক্সট কনসেপ্ট 2010 আৰ বি আই আনিলে বেস ৰেটৰ আন্ডাৰ আৰ বি আই কলে এনি ডিপোজিট আপ টু 1 ইয়াৰ লৈকে থোৱা ডিপোজিট তাৰ ওপৰত কষ্ট অফ ফান্ডৰ ওপৰত তোমালোকে ইন্টাৰেষ্ট লবা, বেংকৰ মানে লোনৰ ইন্টাৰেষ্ট তোমালোকে কোড লবা যোৰ হাইয়েষ্ট মানে টাইম পিৰিয়ড সেভিংছ যেনিবা একাউণ্টত মই পইচা ভৰাইছো এবছৰ লৈকে ভৰাইছো যোনটো ইন্টাৰেষ্ট মোক পে কৰিব তাৰ ওপৰত তোমালোকে কষ্ট অফ ফাণ্ড লবা। লিখা সবে দ্য কনচেপ্ট ইজ সেম এজ বিপিএলআৰ বাট কষ্ট অফ ফাণ্ডছ cost of funds is more specific that is cost of funds should be on the deposits with maturity up to চ' বেচিকেলি যোনটো বেচ ৰেট কনচেপ্টটো দিছে 2010ত সেই বেচ ৰেটৰ কনচেপ্টটো ফেইল কৰিলে। অ'কে সেই বেচ ৰেটৰ কনচেপ্টটো ফেইল কৰিলে বিকজ কষ্ট অফ ফাণ্ডছটো মানে এটা বস্তু বহুত জটিল হৈ যায়, বেংকেও মানে কিবা কিবি কৰি থাকিব পাৰে, মিলাই দিব পাৰে, মেনিপুলেট কৰিব পাৰে। চ' সেইটো কাৰণে 2010ৰ যোনটো কনচেপ্ট বেচ ৰেটটো কনচেপ্টটো ফেইল কৰিলে। তাৰপিছত আৰ বি আই লাষ্ট যোনটো এতিয়াও লাগে আৰ বি আই এটা কনচেপ্ট উলিয়ালে, কনচেপ্টটোৰ নাম হৈছে লিখা চবে থাৰ্ড কনচেপ্ট মাৰ্জিনেল কষ্ট অফ ফাণ্ডছ বেছড লেণ্ডিং ৰেট এম চি এল আৰ।
এতিয়া কি হল এনচিএলৰ অধীনত কি হল শুনা বেংকৰ যোনটো কষ্ট অফ ফাণ্ড এইটো লিংক হৈ থাকিব ৰেপ' ৰেটৰ লগত এই যোনটো কষ্ট অফ ফাণ্ড থাকিব সেইটো ৰেপ' ৰেটৰ লগত লিংক হৈ থাকিব এইটো 2016ত আহিছিলে অ'কে আজিৰ দিনতো আছে কষ্ট অফ ফাণ্ডৰ লগত ৰেপ' ৰেট ইনক্লুড হৈ থাকিব ইট মিনছ যেতিয়া গভৰ্ণমেণ্টে যেতিয়া মানুহবিলাকে গম পাই যাব ন ৰেপ' ৰেট কমিলে ৰেপ' ৰেট কমাৰ লগে লগে এইটো বস্তু সেই ৰেট অফ ইণ্টাৰেষ্টটো মানুহক দিয়া ৰেট অফ ইণ্টাৰেষ্টটো কমি যাব লাগিব বুজি পাইছানে ৰেপ' ৰেট কিয় মিলালে বিকজ ৰেপ' ৰেটটো মানুহে গম পাই যায় সেইটো সবেই পাব্লিক কৰি দিয়ে যেতিয়া ৰেপ' ৰেট কমি যাব অবভিয়াছলি ৰেট অফ ইণ্টাৰেষ্ট কমাবই লাগিব বেংকে এতিয়া কৰিব নোৱাৰে এইবিলাক উল্টা পুল্টা কাম হয়নে ন সো সেইটো ৰিজনৰ কাৰণে এই দুটা লিংক কৰি দিলে এই লিংক কৰাৰ পিছত ট্ৰেন্সপাৰেন্সিটো বহুত ইনক্ৰিজ হৈ গ'ল আজিৰ দিনত মানুহবিলাকে ৰেট অফ ইণ্টাৰেষ্টটো গম পায় বা প্ৰেডিক্ট কৰে বেষ্ট অন ৰেপ' ৰেট বিকজ ৰেপ' ৰেটটো হৈছে অপেন লিখা আছে RBI became more strict after the loophole. RBI became more strict after the loophole in base rate. Now MCLR will be determined by now MCLR will be determined by cost of fund plus repo rate. Cost of fund plus repo rate. Last at a line likha. That is, if repo rate was decreased by RBI, banks are now bound to decrease the MCLR. The MCLR or interest on loans. So we had a question correct here. Or interest on loans. 2016 question so we. What is the purpose of MCLR, marginal cost of funds based lending rate? What is the purpose of MCLR announced by RBI? Number one. These guidelines help improve the transparency. These guidelines help improve the transparency in the methodology followed by banks for determining the interest rate on advances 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 মানে হচ্ছে loan okay next লিখা these guidelines help ensure availability of bank credit at interest rate
which are fair to the borrowers, which are fair to the borrowers, as well as the banks. Select the correct answer given below. Select the correct answer given below. Number A, one only. Number B, two only. Number C, both one and two. Number D, neither one nor two. Sabhi answer diya. Ek number point to apko repeat karo. Ek number point to na. These guidelines help improve the transparency in the methodology followed. In the methodology followed by banks for determining the interest rate on advances. কি হব আনসার নাইস নাইস ঠিক আছে গুড রাইট কারেক্ট সি ইজ দ্য কারেক্ট আনসার আর সবে বুঝি পাইছে গুড বঢ়িয়া তুমি বুঝি পালা মই কোয়েশ্চনটো কৰোৱাৰ ৰিজনটো হ'ল তোমালোকে বুজিও পাইছা লগতে ইউপিএসসি কেনেকে আহিছে ওকে টার্মস খিনি কি ইউজ কৰিছে আৰু বোথ মানে কি হৈছে বোথ মানে দিস গাইডলাইন্স হেল্প টু ইম্প্রুভ দ্য ট্রান্সপারেন্সি হয় না আমি দেখি গৈছো ট্রান্সপারেন্ট হৈ গৈছে নেক্সট দিস গাইডলাইন্স হেল্প এনশিওর অ্যাভেলেবিলিটি অফ ব্যাংক ক্রেডিট এট ইন্টারেস্ট রেট হুইচ আর ফেয়ার টু আমাকো ফেয়ার হয় আর লগতে ব্যাংকৰো ফেয়ার এমাউন্ট কিয় বিকজ তাহলে কস্ট অফ ফান্ডস টু লৈছে লগতে রেপো রেট টু ইনক্রিজ হৈ গৈছে তাহাতৰ কাৰণে ফেয়ার আমাৰ কাৰণে ফেয়ার ফাইন সো এই টপিক আজি আমাৰ খতম হল সো আমি ক্লাছটো এন্ড কৰিছো থ্যাংক ইউ